এই অম্বিকা গিৰি চৌধুৰীয়ে চুৰি শতিকাৰ প্ৰথম ভাগৰে কৈছিলে সৌৰভ চৌধুৰীয়ে মানে আমাক ক'লে বুজিছে নাই যি সময়ত যোৱা শতিকাত কুৰি শতিকাৰ প্ৰথম ভাগত তেওঁ প্ৰথম ভাগতেই মানে তেওঁ মহাকাশত মানুহে মানে বেলেগ গ্ৰহত গৈ পেলাই মানুহ বিচৰণ কৰাৰ কথাটো তেওঁ কৈছিলে যে মানুহে বেলেগ ঠাইত গৈ বেলেগ গ্ৰহত গৈ মানে কলনি পতা কথাটো হেৰি তোমাৰ এই কি কয় মানে ফিজিক্স ৱৰ্ল্ড মেগাজিনখনে এটা মানে ছাৰ্ভে চলাইছিলে বিশ্বৰ আটাইতকৈ সৰ্বশ্ৰেষ্ঠ সমীকৰণবিলাক সমীকৰণবোৰ কোনটো সমীকৰণ তুমি কি ভাল আৰু আটাইতকৈ শ্ৰেষ্ঠতম সমীকৰণ কিন্তু ইজিকেলটো এম চি স্কোৱাৰটো নহয় ফিজিক্স ৱৰ্ল্ড মেগাজিনখনৰ এইটো ছাৰ্ভেটোত বিভিন্ন মানুহৰ মাজত তেনেকৈ জৰী চলাইছিলে তাত ওলাই পৰিলে যে পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠতম বা জনপ্ৰিয় নহ'লেও শ্ৰেষ্ঠতম সমীকৰণটো হৈছে মানে সৌন্দৰ্যৰ ফালৰ পৰাই হওক বা আন ফালৰ পৰাই হওক ই টু দি পাৱাৰ আই পাই প্লাছ ওৱান ইকুৱেল টু জিৰ' এইটো মহান গণিতজ্ঞ অয়লাৰৰ সমীকৰণ এই ফৰাচী গণিতজ্ঞ চিমু দা লাপলাই কৈছিলে মানে অয়লাৰৰ ইমান মানে পাণ্ডিত্য তেওঁৰ গভীৰ জ্ঞান আৰু তেওঁৰ জ্ঞানৰ গভীৰতাখিনি দেখি ৰচনাৰ আৰু তেওঁ ইমানখিনি ৰচনা মানে লিখিছিলে নহয় সেইবিলাকৰ গোটেই মানে বিশালতা দেখি পেলাই কৈছিলে যে অয়লাৰ পঢ়ক তেওঁ আমাৰ সকলোৰে গুৰু তেওঁৰ লগতে সুৰ মিলাই পেলাই মানে মই ক'ব বিচাৰিছোঁ যে আমাৰ নতুন প্ৰজন্মই সৌৰভ কুমাৰ চলিহা পঢ়ক তেওঁ আমাৰ অসমীয়া সাহিত্যৰ আধুনিক অসমীয়া সাহিত্যৰ সকলোৰে গুৰু অৰিজিনেল ঘৰ হেৰি মঙলদৈ কালিৰাম মেধিৰ ঘৰ আছে আৰু সম্ভৱ বাইদেউৰ ঘৰ গোৱালপাৰা নেকি তেওঁ বাহিৰত গোটেই ধৰা জাৰ্মানী ইংলেণ্ডত আৰু লণ্ডনত পঢ়িছিলে লণ্ডনৰ জাৰ্মানীত মানে পঢ়ি অহাৰ কাৰণে তেওঁৰ মনটো ইমান মানে আধুনিক হ'ল আৰু তেওঁ মানে প্ৰকৃতি মই বিশ্বাস নকৰোঁ মনটো আধুনিক হোৱাটো কোনো অকল পৰিৱেশৰ কথা নাই কিন্তু বহুত মানুহেতো নাজানে যে সৌৰভ কুমাৰ চলিহা কালিৰাম মেধি পুত্ৰ হয় বুলি মই জনা ধৰি আজি জ্যোতিপ্ৰসাদ মেধি এজন মানে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰৰ মানে পৰিসংখ্যাবিদ অলপ দিনৰ আগতে কোনোবা এখন গৱেষণা পত্ৰত মোক সৌৰভ কুমাৰ চলিহাই ক'লে যে এখন আন্তঃৰাষ্ট্ৰীয় গৱেষণা পত্ৰত এই জ্যোতিপ্ৰসাদ মেধিৰ লগত আইনষ্টাইনৰ নামৰ লগত জ্যোতিপ্ৰসাদ মেধি ৰেফাৰেঞ্চ দিছে কোনোবা এটা নতুন থিয়ৰী Thank you.
অসমীয়া আধুনিকতাবাদী সাহিত্যিকসকলৰ মাজত শ্ৰেষ্ঠতম হ'ল সৰচলীয়া। মই কেৱল সৰচলীয়াৰ গল্পবোৰৰ কথা মনত ৰাখি কথাষাৰ কোৱা নাই, মই অসমীয়া আধুনিকতাবাদী উপন্যাস, গল্প, কবিতা, নাটক গোটেইখিনি সামৰিয়ে এই কথাষাৰ কৈছোঁ। কাৰণ আধুনিকতাবাদৰ এছেঞ্চটো তেওঁৰ সৃষ্টিত যিধৰণে প্ৰকাশিত হৈছে অন্য কোনো অসমীয়া সাহিত্যিকৰ সৃষ্টিত সেইধৰণে প্ৰকাশিত হোৱা নাই। আৰু মই ভাবোঁ এই অধিকাৰতে বিশ্ব সাহিত্যৰ গুৰুত্বপূৰ্ণ সাহিত্যিকসকলৰ মাজত সৌৰভচলীয়া স্থান পোৱাৰ যোগ্য। মই বিশ্ব সাহিত্যৰ যিসকল সাম্প্ৰতিক কালৰ গুৰুত্বপূৰ্ণ সাহিত্যিক আছে, উপন্যাসিকে বা গল্পকাৰ আছে, ফকনাৰে ক'ব পাৰোঁ, মাৰ্কেছৰ কথা ক'ব পাৰোঁ, ফুয়েণ্টেছৰ কথা ক'ব পাৰোঁ, য়ছাৰ কথা ক'ব পাৰোঁ, তেওঁলোকৰ ৰচনাৰাজি পঢ়ি তাৰ অভিজ্ঞতাৰ পৰাই মই এই কথাষাৰ কৈছোঁ। আৰু এইটো বিশ্বৰ সাহিত্য বুলিলে গোটেই বিশ্ব সকলোবোৰ ভাষাৰ গুৰুত্বপূৰ্ণ লেখকৰ ৰচনাৰাজি পঢ়াটো সম্ভৱো নহয়। কিন্তু যিসকল অতি গুৰুত্বপূৰ্ণ বুলি আজি বৰ্তমান স্বীকৃত, সেইসকলৰ ৰচনাৰাজি পঢ়িয়ে মই ক'ব পাৰোঁ যে বিশ্ব সাহিত্যৰ যিটো মানটো আমাৰ সৌৰভচলীয়াৰ ৰচনাৰাজিত সম্পূৰ্ণ ধৰণে প্ৰকাশিত হৈছে সেই মানটো। আৰু সৌৰভচলীয়াৰ অৱশ্যে এটা কথা, আমাৰ অসমীয়া ভাষা কোৱা বা পঢ়া লোকৰ সংখ্যাটো অতি সীমিত কাৰণে এতিয়া বিশ্ব সাহিত্যত একেধৰণৰ স্বীকৃতি পোৱা নাই। অসমীয়া সাহিত্যৰ পাঠকৰ সংখ্যাটো যিহেতু খুবেই সীমিত, সেইকাৰণে যে বিশ্ব সাহিত্যত সৰচলীয়াই যিটো স্থান পাব লাগিছিলে, যিটো স্বীকৃতি পাব লাগিছিল, সেই স্বীকৃতি পোৱাৰ পৰা বঞ্চিত হৈ আছে। আৰু অসমীয়া সাহিত্যৰ যিটো ইংৰাজীলৈ অনুবাদৰ হেৰিটো বিশেষ ধৰণে হোৱা নাই। এই যে বিশ্বৰ গুৰুত্বপূৰ্ণ সাহিত্যিকসকলৰ লগত সৌৰভচলীয়াৰ সৃষ্টিৰাজিৰ যি দাৰ্শনিক গভীৰতা, থেমাটিক গভীৰতা বা শিল্প ঐশ্বৰ্যৰ তুলনা কৰোঁ, তেতিয়া আমি নিশ্চিত যে আমাৰ সৌৰভচলীয়া যে পৃথিৱীৰ যিকোনো গুৰুত্বপূৰ্ণ লেখকৰ লগতে তেওঁক তুলনা কৰিব পৰা যায়।
কর্টেজের কথা এবার কৈছিল ন যে ইন শর্ট স্টোরি ইট ইজ দিস টাইম এন্ড স্পেস মাস্ট বি কন্ডেম এন্টিটিস মাস্ট বি কন্ডেম এন্টিটিস শর্ট স্টোরি সৰবচলীয়া গল্পত এইটো টাইম এণ্ড স্পেচ দেজ এ কনডেম এণ্টিটিছ এই কথাটো বুজিবলৈ হ'লে টাইম এণ্ড স্পেচ আমি আকৌ এই বাহটিনৰ যিটো এই যে ক্ৰণটপ ক্ৰণটপ কথাষাৰ বুজিব লাগিব যে তেওঁ সৰবচলীয়া গল্পবোৰ পঢ়িলে মোৰ মনতে পৰে যে বাহটিনে যিটো ক্ৰণটপৰ কথা কৈছিল আমাৰ ডষ্টভস্কীৰ উপন্যাসৰ কথা সেই বস্তুটো কিন্তু সৰবচলীয়াৰ মাজত ফিল কৰোঁ ডিয়াৰ নন এণ্টিটিছ কাৰণ যিটো ৱেষ্টৰ আজিকালি সাহিত্যত যিটো টাইম চেঞ্চটো সেই টাইম চেঞ্চটো কিন্তু এই যে যিটো টাইম এণ্ড স্পেচ আৰ কনডেম এণ্টিটিছ তাৰ যিটো প্ৰেমিছ তাৰ প্ৰেমিছ সেই প্ৰেমিছৰ ওপৰতে প্ৰতিষ্ঠিত আৰু সেইফালৰ পৰা এই গোটেইবোৰ বস্তু যেতিয়া আমি দেখা পাওঁ সৰবচলীয়াৰ মাজত যে গতিকে সৰবচলীয়া যে তেওঁ এজন অতি আধুনিকতাবাদী লেখক সাহিত্যিক আৰু সেই অধিকাৰতে তেওঁ বিশ্ব সাহিত্যৰ এজন গুৰুত্বপূৰ্ণ লেখক আমি অসমীয়া পাঠকসকলে জানো কিন্তু যিহেতু অনুবাদ হোৱা নাই বা অসমীয়া পাঠকৰ সংখ্যাও কম সেইকাৰণে তেওঁ সেই স্বীকৃতিটো নাপাব পাৰি কিন্তু এদিন যেতিয়া অসমীয়া সাহিত্যই যে এটা বিশ্ব স্বীকৃতি পাব তেতিয়া কিন্তু সৰবচলীয়াৰ এই সৃষ্টিৰাজি তেতিয়া সেই অসমীয়া সাহিত্যৰ পাঠকক স্তম্ভিত নকৰি নোৱাৰিব ব্ৰিটিছ ঔপনিৱেশিক শিক্ষাই অসমীয়া সমাজলৈ এটা আধুনিকতাৰ নতুন পোহৰ এটা আনিছিল আৰু সেই আধুনিকতাৰ পোহৰতে অসমীয়া সেই সময়ৰ সাহিত্যিকসকলে অসমীয়া সাহিত্যত এক নতুন প্ৰৱাহ সৃষ্টি কৰিছিল কিন্তু তাৰ পিছত যেনে কিছুমান ঘটনা ঘটিল দ্বিতীয় বিশ্বযুদ্ধৰ জোকাৰণি বা বিজ্ঞানৰ অগ্ৰগতি তাৰ উপৰি ভাৰতীয় স্বাধীনতা সংগ্ৰামৰ ফলত হোৱা জনজাগৰণ এই গোটেইবোৰ ঘটনাই অসমীয়া মানসিকতালৈ এক আধুনিকতাৰ প্ৰৱাহ লৈ আহিছিল কিন্তু সাহিত্যত সেই আধুনিকতাৰ প্ৰতিফলন আমি অসমীয়া সাহিত্যত বিশেষকৈ দেখা পাওঁ আধুনিক কবিতা আৰু আধুনিক চুটিগল্পৰ মাজেদি মই ভাবোঁ সম্পূৰ্ণ শুদ্ধ অৰ্থত অসমীয়া কবিতাত এই আধুনিক মানসিকতাৰ প্ৰতিফলন ঘটিছিল অজিত বৰুৱাৰ কবিতাৰ মাজেদি আৰু একেদৰেই আধুনিক গল্প সাহিত্যত গদ্য সাহিত্যত
এই আধুনিকতাৰ প্ৰতিফলন ঘটিছিল সৌৰৱ কুমাৰ চলিহাৰ গল্পৰ মাজেদি। আধুনিক অসমীয়া সাহিত্যক প্ৰকৃত আধুনিক ৰূপ দিলে এই দুজন সাহিত্যিকেই, বিশেষকৈ গল্প সাহিত্যত অসমীয়া নগৰ জীৱন, তাৰ বিভিন্ন দ্বন্দ্ব, বিভিন্ন সমস্যা, বিভিন্ন জটিলতা, এই গোটেইবোৰ সৌৰভ চলিহাৰ লেখাৰ মাজেদি সম্পূৰ্ণ আধুনিক ৰূপত অসমীয়া সাহিত্যলৈ আহিল। সেইকাৰণে মই ভাবোঁ যে আধুনিক অসমীয়া সাহিত্যৰ প্ৰকৃতভাৱে আধুনিক ৰূপ দিলে সৌৰভ কুমাৰ চলিহাই। সেই হিচাপে তেওঁৰ আধুনিক অসমীয়া সাহিত্যত তেওঁৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ। নতুন প্ৰজন্ম বুলিলে যদি চিন্তা চৰ্চা ধ্যান ধাৰণাৰ নতুনত্বৰ বাৰ্তাবাহকজনক বুজোৱা যায়, তেনেহ'লে মই এই কথা আপোনালোকক ক'বলৈ বিচাৰিম যে অসমৰ আটাইতকৈ নবীনতম, আটাইতকৈ নতুন প্ৰজন্মক প্ৰতিনিধিত্ব কৰা লেখকজনেই হৈছে সৌৰভ কুমাৰ চলিহা। কিন্তু নতুন প্ৰজন্ম বুলিলে যদি বুজোৱা যায় নতুনকৈ, অৰ্থাৎ আজি যোৱা 10-15 বছৰত সাহিত্য সাধনাত ব্ৰতী হোৱাসকলৰ কথা, আৰু বা যোৱা 20-30 বছৰত সাহিত্য সাধনাত ব্ৰতী হোৱাসকলৰ কথা, তেওঁলোকৰ ওপৰত সৌৰভ চলিহাৰ প্ৰভাৱ কিমান সেই কথাটো অলপ মানে গণ্ডগোলীয়া। প্ৰথম কথা, সৌৰভ চলিহাৰ যিটো সাহিত্যকৃতি, সেই সাহিত্যকৃতিক মই ভাবোঁ তিনিটা বস্তুৱে প্ৰভাৱিত কৰিছিল। প্ৰথম হৈছে জাৰ্মান ইনফ্লুয়েঞ্চ, যিটো তাৰ সংগীত জড়িত হৈ আছে। দ্বিতীয় কথাটো হৈছে তেওঁ পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ হোৱা কথাটো। আৰু তৃতীয় বস্তুটো হৈছে তেওঁ যে এই যে এটা খুব মানে অসমীয়া প্ৰীতি এটা আছে, আৰু অসমীয়া প্ৰীতিৰ জৰিয়তেই তেওঁ যে এটা জীৱনৰ প্ৰতি যি থাৰ্ষ্ট বুলি যিটো কথা ক'ব পাৰি, জীৱনৰ প্ৰতি যিটো প্ৰেম বুলি ক'ব পাৰি, সেই প্ৰেম, এই তিনিটা বস্তু যদি নাথাকে তেনেহ'লে সৌৰভ চলিহাক ভাল পাব পাৰি, কিন্তু সৌৰভ চলিহাক মই নাভাবোঁ যে সৌৰভ চলিহাক অনুসৰণ কৰিব পাৰি। নতুন প্ৰজন্মৰ সকলো লেখকেই মই দেখোঁ যে সৌৰভ চলিহাৰ দ্বাৰা প্ৰভাৱিত হৈছে, সৌৰভ চলিহাৰ দ্বাৰা ধৰণেৰে লিখিবলৈ কোনোবাই চেষ্টা কৰিছে। কিন্তু সৌৰভ চলিহা এনে এজন লেখক যি অননুকৰণীয়। আজি কুলধৰ শইকীয়াৰ কথা কয়, গল্পকাৰ কুল শইকীয়াৰ কথা কয় যে কুল শইকীয়াৰ গল্পত সৌৰভ চলিহাৰ প্ৰভাৱ খুব বেছি। কিন্তু মই নিজে এই কথাটো কওঁ যে সৌৰভ চলিহাৰ গদ্যশৈলীক কুল শইকীয়াই অনুসৰণ কৰিছে, কিন্তু সেই গদ্যশৈলী আচলতে সৌৰভ চলিহাৰ নিজা গদ্যশৈলী নহয়, এটা নাগৰিক জীৱন চেতনাই সৃষ্টি কৰা গদ্যশৈলী, যাৰ অংশীদাৰ সৌৰভ চলিহা, যাৰ অংশীদাৰ কুল শইকীয়া। কিন্তু সৌৰভ চলিহাৰ যি ভিতৰুৱা অন্তৰ্দৃষ্টি, যি কাব্যিক চেতনাবোধ আছে, সেই চেতনাবোধ নতুন প্ৰজন্মৰ বাবে অতি আকৰ্ষণীয় বিষয়, কিন্তু নতুন প্ৰজন্মৰ বাবে মই ভাবোঁ যে এইটো অনুসৰণ কৰিব পৰা বা অনুকৰণ কৰিব পৰা বিধৰ বস্তু নহয়। তেওঁ একক আৰু অদ্বিতীয়।
সৌরভ চলিহার গল্পত যে ইউরোপখন আছে, ইউরোপখন এ কারণে যেহেতু আধুনিকতাবাদী সাহিত্যর আরম্ভই হয়েছে ইউরোপত, গতি ইউরোপখনক বাদ দি আমার সময়টোর কথা চিন্তাই করবই নয়। যে ইউরোপর যে সংস্কৃতি হোক বা অন্য যে সভ্যতা তা সি সৌরভচলিয়া গল্পত খুব সুন্দরক প্রতিফলিত হয়েছে। আনকি এই যে যে হেৰি হব বিশেষক যে জার্মানির সংস্কৃতি গল্প মই এবার লিখিছ, যে সৌরভ চলিহার গল্পর যে পৌরসিক চরিত্র সেই চরিত্রটি জার্মান সাহিত্যরপ্রায় আহিছে, জার্মান সংস্কৃতিরপ্রায় আহিছে, কারণ জার্মান জাতি তো খুব বেশি একটা পৌরসিক জাতি। আর ফাউস্টর কথা আনছে, বেথোফেনের কথা আনছে, আর গল্পর যে স্ট্রাকচার এই স্ট্রাকচারটি কিন্তু যে পাশ্চাত্য যে হেৰি ধ্রুপদী সংগীতর যে স্ট্রাকচারটির প্রভাব যথেষ্ট আছে। যে বিভিন্ন হেৰি মই এটা হেৰি কৈছো যে কিছু গল্প এনেকুৱা যে অকল যে বেথোফেন বা মোচার্টই নহয়, এই মই কেতিয়াবা দেখো যে এই ওয়াগনারর কিছু বস্তু আহি পড়ছে, ওয়াগনারর যে নাটকীয়তা, হ্যাঁ সেই ওয়াগনার নাটকীয়তাটো বা যে অপেরা হেৰিটো কিছু গল্পত পোৱা যায়। আর দ্বিতীয়তে মই এই সিহঁতে পাহাড় বগালে বুলি গল্পটোত সেইটো মই দেখিছোঁ যে বৰ গল্পটো পঢ়োঁতে মই যে মই এই ব্ৰাহ্মছৰ শুনি শুনিয়ে ব্ৰাহ্মছৰ হেৰি শুনি চি ডি এখন শুনি শুনিয়ে মই তেওঁৰ গল্প আৰু সেইটো মই বৰ বেলেগ ধৰণে উপভোগ কৰিছিলোঁ। যে সেইটোত কিন্তু ব্ৰাহ্মছ আৰু এই হেৰিটো জানোৱে যে আমাৰ ৱেগনাৰৰ পাৰ্থক্যটো, যে তাত যিটো হেৰিটো আছে লিৰিকটো ব্ৰাহ্মছৰ এইটো ৱেগনাৰৰ মাজত, সেইটো ৱেগনাৰৰ হৈছে অপেৰা। এই কিন্তু এই আটাইকেইজন হেৰিয়ে সংগীতজ্ঞৰ যে কিছুটো প্ৰভাৱিত হৈছে আৰু তেওঁ সেই সম্পৰ্কে লিখিছেও বিভিন্ন হেৰিটোত। আৰু মই এইটো কথাও কৈছিলোঁ এঠাইত যে তেওঁ জাৰ্মানীলৈ গৈছিলে অকল ফিজিক্স পঢ়িবৰ কাৰণে নহয়, কাৰণ জাৰ্মানটো হৈছে ইউৰোপৰ মূল হেৰিটো হৈছে আধুনিক ইউৰোপখনৰ আৰম্ভ হৈছে জাৰ্মানীত। এই হেৰিটো যিটো ক'ব পাৰোঁ এনলাইটেনমেণ্টটো আৰম্ভ জাৰ্মানীত বা এই যিটো প্ৰটেষ্টেণ্টিজিম এই তাতে আৰম্ভ হৈছে। আৰু যিমান আমি যিটো আধুনিক সময়ৰ দাৰ্শনিকসকলৰ কথা কওঁ, গোটেই দাৰ্শনিকসকল জাৰ্মানী পাইছে। কাৰণ আৰু এটা কথা মই যে ফিজিক্স ফিলচফি এণ্ড মিউজিক এইটো খুব বেছি ক্লজলি ৰিলেটেড, আৰু সেইটো কাৰণে তেওঁ যিটো তেওঁৰ গল্পৰ মাজত আমি এটা এই ফিলচফি এইটো পাওঁ। আৰু এই মিউজিকৰ কথাটো মই ইতিমধ্যে কৈছোঁ যে মিউজিকৰ সেইটো তেওঁৰ মাজত খুবেই অনুভূত হয়, মিউজিকৰ ষ্ট্ৰাকচাৰো তেওঁৰ গল্পত অনুভূত হয়। বা মই সেইটো কাৰণে ভাবোঁ যে আৰু যিবিলাক এই কি কয় এই অন্যহাতে মই দেখিছোঁ যে তেওঁৰ লেখাত এই ফৰাচী সাহিত্যৰ যিবিলাক চৰিত্ৰ সেইবিলাক কিন্তু নাই। কাৰণ মই ফৰাচী সাহিত্যটো মই ভাবোঁ তাত সেইটো হৈছে, মই কেতিয়াবা কওঁ যে যেতিয়া ইউৰোপীয়ান ফিলচফাৰৰ কথা ক'লে সদায় আমাৰ মন পৰে জাৰ্মানীৰ কথা, আৰু যেতিয়া থিংকাৰ্ছ ইণ্টেলেকচুৱেলৰ কথা কওঁ তেতিয়া আমাৰ ফ্ৰান্সৰ কথা মনলৈ আহে। আৰু সেইকাৰণে ফ্ৰান্সৰ যিটো ফৰাচী গদ্য সেই গদ্যটো অলপ ছবিৰ লগত সম্পৰ্কিত, অন্যহাতে আমাৰ জাৰ্মান যিটো গদ্য সেইটো কিন্তু সংগীতৰ লগত সম্পৰ্কিত। আৰু সৌৰভ চলিহাৰ গল্পত কিন্তু হয় বহুতো সময়ত দেখোঁ যিহেতু এই যে জয়েসটো আহি পেলাই এই স্কটলেণ্ডৰ পৰা আহি পেলাই ফ্ৰান্সতে আছিলে, আৰু এই জয়েসৰ প্ৰভাৱৰ যিটো বিশেষকৈ যিটো এই ছেল্ফ ৰেফাৰেঞ্চিয়েলিটি এই বস্তু আমাৰ সৌৰভ চলিহাৰ মাজতো পাওঁ, সেইটো কিন্তু ফৰাচী সাহিত্যৰ পৰা আহিছে, সেইটো সন্দেহ নাই। আমাৰ জয়েসৰ মাজেদি আহি অন্য বিভিন্ন ৰাইটাৰ মাজেদি আহি পেলাই আমাৰ সৌৰভ চলিহাৰ মাজলৈ আহিব পাৰে। কাৰণ সৌৰভ চলিহা যিমানেই সৌৰভ চলিহা অতি এজন অতি অধ্যয়নশীল মানুহ ব্যক্তি যে কোনো সন্দেহ নাই, গতিকে এইবিলাক সম্পৰ্কে তেওঁ সম্পূৰ্ণ ভালকেই জানে। আৰু সেইকাৰণে মই এটা দেখোঁ যে এই যিটো তেওঁৰ গল্পৰ যিটো গতিশীলতা সেই গতিশীলতাটো কিন্তু ফৰাচী সাহিত্যত নাই। এই যিটো মই অপেন এণ্ডেড নেৰেটিভ বুলি ক'লোঁ এই ফৰাচী হেৰিবিলাক কেতিয়াও অপেন এণ্ডেড নহয়, যে বিভিন্ন পৰীক্ষা আলটিমেটলি
এই বনাফুৰাই বৰ বঢ়িয়াকৈ কৈ গৈছে যেতিয়া শ্বেক্সপিয়াৰৰ অনুবাদ কৰিছে ফৰাচী ভাষালৈ তেতিয়া এই এতিয়া মহাবিপদত পৰিছিলে কাৰণ ফৰাচী সেইটো খুব ক্ল'জ লেংগুৱেজ জাৰ্মান লেংগুৱেজটো জানোৱে যে ক্ল'জ নহয় আৰু সেইটো কাৰণে তাৰ গদ্যৰ ওপৰতো প্ৰভাৱ পৰিছিলে আৰু যিটো সৌৰভ চলিহা সেই যে যিবিলাক গল্প যে গোটেই গল্পবোৰ হৈছে কেইটামান গল্পৰ বাহিৰে গোটেই গল্পবোৰে হৈছে যে নগৰ কেন্দ্ৰিক আৰু এই নগৰৰ ধাৰণাটো আমাৰ ইয়ালৈ আহিছে এই হেৰি ইউৰোপীয়ানবিলাক আমাৰ ভাৰতত অহাৰ পিছতে নগৰ আহিছে আগতে চহৰ আছিলে পুৰ আছিলে এইবোৰ বেলেগ কথা কিন্তু এই নগৰখন কিন্তু ইউৰোপৰ লগতহে আমাৰ ইয়ালৈ আহিলে আৰু সেই নগৰত যিবিধ যিটো প্ৰজৰ যিটো গদ্যৰ নতুনকৈ গদ্যৰ যিটো উদ্ভাৱিত হ'ল ইউৰোপতো বা আমাৰ নগৰবোৰ যেতিয়া আৰম্ভ হ'ল ইয়াত বা আমাৰ অসমীয়া সেইটোৱে এই নগৰবোৰ হোৱাৰ পিছত গদ্যৰ চৰিত্ৰটো সলনি হ'ল আৰু সেইকাৰণে তেওঁৰ সৌৰভ চলিহাৰ গদ্যত আমি এটা সম্পূৰ্ণ যে নগৰীয়া জীৱনটো অনুভৱ কৰোঁ অকল তেওঁ হেৰিতে নহয় তেওঁ বিষয়বস্তু নহয় তেওঁ ভাষাৰ মাজতো এতিয়া আমি নগৰীয়া জীৱনটো অনুভৱ কৰোঁ আৰু সেইটো হৈছে সম্পূৰ্ণ আধুনিক গদ্য বহুতে খিচিৰি গদ্য ইত্যাদি ক'ব পাৰে কিন্তু আচলতে আধুনিক গদ্য হৈছে সৌৰভ গল্পৰ আৰু এটা কৈছে আধুনিক যুগটোত এটা বস্তু যে এটা আমাৰ আগৰ যিটো লিৰিক নাই এই আধুনিক জগতখনৰ পৰা লিৰিকটো ক্ৰমান্বয়ে নোহোৱা হৈ গ'ল আৰু সৌৰভ চলিহাৰ গল্পত অন্তত কিছু যে পয়েটিক ছিটুৱেশ্যন আছে কিন্তু এই আমি লিৰিক বুলিলে যিটো সেই লিৰিকটো নাই কাৰণ এখন তেওঁ গোটেই গল্পবোৰ বেছিভাগ গল্পই হৈছে নগৰ কেন্দ্ৰিক
তেওঁতো এজন বিজ্ঞানৰ অধ্যাপক আৰু বিজ্ঞান সম্পৰ্কে তেওঁ যথেষ্ট উৎসাহী, বিজ্ঞানৰ ৰসগ্ৰাহী, তেওঁ বিজ্ঞানৰ ছাত্ৰই নহয় বিজ্ঞানৰ ৰসগ্ৰাহীও, আৰু তেওঁৰ বিজ্ঞান সম্পৰ্কীয় লেখাবোৰ আমি তেওঁৰ গল্পৰ দৰেই উপভোগ কৰোঁ। আৰু মোৰ এটা ধাৰণা হয় যে তেওঁ বিজ্ঞানৰ ছাত্ৰ হোৱা বাবেই, দুটা কথা আছে, তেওঁ বিজ্ঞানৰ ছাত্ৰ হোৱাৰ বাবে মোৰ এটা ধাৰণা হয় যে তেওঁৰ গল্প এক নিশ্চিত যে সৃষ্টিশীলতাকো তেওঁ এক অনুশাসনবদ্ধ কৰি ৰাখিছে, সম্পূৰ্ণ প্ৰয়োজনীয় শব্দ, প্ৰয়োজনীয় বাক্য, সম্পূৰ্ণ সংযমৰে, যে য'ত ক'তো এটা অতিৰিক্ত অদৰকাৰী বাক্য বা শব্দৰ প্ৰয়োগ নাই, এই ধৰণৰ কামবোৰ তেওঁৰ সেই বিজ্ঞান মানসিকতাৰ বাবেই হয়তো কৰিব পাৰিছে, শুদ্ধ নহ'ব পাৰে, মোৰ ধাৰণাটো সেইটো। তেওঁক এটা পৰিশীলিত মন দিছে তেওঁৰ বিজ্ঞানৰ অধ্যয়নে বা বিজ্ঞানৰ ছাত্ৰ হোৱাৰ কাৰণে। আনহাতে তেওঁৰ গদ্য যিটো লিৰিচিজমৰ, গীতিধৰ্মিতাৰ অভাৱ, তেওঁ গদ্যত যিটো অধ্যাপক প্ৰভাত বৰাই কৈছে যে জাৰ্মান সাহিত্যৰ যিটো পুৰুষ সুলভ ভাৱ, তেওঁৰ গদ্যত সেই বস্তু আছে, আন অসমীয়া লেখকৰ যিটো নাই, সেইটো মোৰ ধাৰণা যে এই গদ্যৰূপটো, এই গীতিধৰ্মিতা নথকা, গীতিধৰ্মিতাৰ পৰা দূৰ এক সম্পূৰ্ণ পুৰুষসুলভ গদ্য, সেইটো হয়তো তেওঁৰ বিজ্ঞানৰ পাঠ বা বিজ্ঞানৰ অনুশীলনৰ মাজেদি আহিছে। যিকোনো প্ৰতিভাশালী আৰু সৃষ্টিশীল লেখকৰ ক্ষেত্ৰতেই তেওঁৰ সৃষ্টিৰ মাজেদি এটা সাৰ্বজনীন, বিশ্বজনীন সত্য বা বিশ্বজনীন আৱেগ, অনুভূতি ইত্যাদি প্ৰকাশ হৈ উঠে। আৰু তেওঁ এজন অত্যন্ত সংবেদনশীল লেখক, মানুহৰ, বিশেষকৈ আধুনিক মানুহৰ জীয়াই থকাৰ যি যন্ত্ৰণা, আধুনিক মানুহৰ জটিল পৰিস্থিতি, হিউমেন কণ্ডিশ্যনছবোৰ, আৰু এই আধুনিকতাই বিক্ষেপণ কৰা মানৱীয় সম্পৰ্কবোৰ তেওঁ যিধৰণে অনুভৱ কৰে, যিধৰণে তাক তেওঁৰ অনুভৱৰ অনুভূতিৰ মাজেদি, যিধৰণে তেওঁ গল্পৰ মাজেদি সেইবোৰ প্ৰকাশ কৰে, তাত বিশ্ব মানৱৰ, মানুহৰ, চিৰন্তন মানুহৰ আত্মাই প্ৰকাশ পায়। গতিকে সেই গল্পবোৰৰ মাজত সম্পূৰ্ণ অসমীয়া নগৰ জীৱনৰ গল্প হৈও সেইবোৰেই এক সাৰ্বজনীন আন্তৰ্জাতিক মানৱৰ অন্তৰাত্মাই প্ৰকাশিত হৈছে।
ভাষাক লৈ তেওঁ এক্সপিৰিয়েঞ্চ কৰিছে বৰ হাঁহি চম্পা গল্পটো ধৰক হাঁহি চম্পা গল্পটো দেখিব যে হাঁহি চম্পা গল্পটো সৰব চলীয়া প্ৰায় সকলোবোৰ গল্পই নাগৰিক জীৱনক লৈ লেখা হাঁহি চম্পা একমাত্ৰ গল্প যি গল্প হয়তো তেওঁ মানে নাগৰিক জীৱনৰ পৰা আঁতৰি গৈছে নাগৰিক জীৱনৰ পৰা আঁতৰি গৈ পেলাই তেওঁ কামৰূপীয়া বুলি ক'লে ভুল হ'ব মানে নামনি অসমৰ এটা ভাষাক হেৰি কৰি লিখিছে আৰু গোটেই গ্ৰাম্য জীৱনটোক তেওঁ আলম কৰিছে গতিকে ভাষাক লৈ তেওঁ এক্সপেৰিমেণ্ট হৈছে দ্বিতীয় কথা ভাষাক লৈ এক্সপিৰিয়েঞ্চ হৈছে যে আমি যিটো কথিত ভাষা আমি দৈনন্দিন যিবোৰ ভাষা ব্যৱহাৰ কৰোঁ সেইবোৰক লৈ তেওঁ আনিছে তেওঁৰ ভাষাতত্বটো আমি ধৰক মানে মই সাহিত্যৰ ছাত্ৰ হিচাপে ক'ব বিচাৰিম যে যিটো আমি ভাষাতত্ব পঢ়োঁ সেই ভাষাতত্ব নহয় তেওঁৰ ভাষাতত্বটো হৈছে ক'ব লাগিব যে মানে দৈনন্দিন জীৱনৰ পৰা আহৰণ হোৱা ভাষা তেওঁ দৈনন্দিন জীৱনৰ পৰা তেওঁ ভাষাবোৰ আহৰণ কৰিছে দৈনন্দিন জীৱনৰ সেই ভাষাক তেওঁ প্ৰয়োগ কৰিছে সেই ভাষাই তেওঁ সাহিত্যলৈ জাগতিকতা আনিছে সেই সাহিত্যলৈ সেই ভাষাই তেওঁ সাহিত্যলৈ বাস্তৱবোধ আনিছে সেই সাহিত্য ভাষাই তেওঁৰ সাহিত্যলৈ একে সময়তে কিন্তু সেই জাগতিকতা আৰু বাস্তৱিকতাৰ লগতে কাব্যিকতা আনিছে সৌৰভ চলিহাৰ গল্পৰ আচলতে ভাষাৰ উপৰিও বহুত বস্তু থাকে ভাষাতেই সৌৰভ চলিহাৰ গল্পটো শেষ নহয় ভাষাৰ ওপৰৰ সেই কথাবোৰ কি ভাষাই কোনটো ভাষাই ধৰিব কথাটো হৈছে সেইটো হৈছে লেখকৰ নিজৰ ভাষা আমি যিটো মানে হিয়াৰ আমঠু বুলি যিটো কথা কওঁ যেন তেওঁ যেন কেতিয়াবা ভাব হয় যেন গল্পকাৰ সৌৰভ চলিহাই গল্প এটা লিখোঁতে ভাষাৰ যদি আমঠু বুলি কিবা এটা বস্তু আছে যেন সেই ভাষাৰ আমঠুটোক ব্যৱহাৰ কৰিছে গতিকে অনুবাদত তেখেত কিমান ধৰণেৰে ফুটি উঠিব সেই সম্পৰ্কত মোৰ সন্দেহ আছে কিন্তু একে সময়তে আৰু এটা কথাও আহি পৰে যে যিসকলে অনুবাদত পঢ়িব তেওঁলোকে হয়তো স্বাভাৱিকভাৱে অসমীয়াত গল্পখিনি পঢ়া নাই গতিকে যিহেতু তেওঁলোকে অসমীয়াত গল্পখিনি পঢ়া নাই গতিকে মই এই কথা নিশ্চিত যে যিসকলে সৌৰভ চলিহা আজি মহিম বৰাৰ টোপ গল্পটো অনুবাদ কৰিলে মহিম বৰাৰ কাঠনি বাহিৰঘাত অনুবাদ কৰিলে সেই পৰ্যায়টো নাপাব কাৰণ আঞ্চলিক চৰিত্ৰ খুব বেছি আছে কিন্তু সৌৰভ চলিহাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে সৌৰভ চলিহাৰ কাব্যিক চেতনাটোক অনুবাদ কৰিব নোৱাৰি কিন্তু তাৰ বাহিৰে সৌৰভ চলিহাৰ এনে কিছুমান বিশ্বজনীন চৰিত্ৰ আছে গতিকে ধৰক আপুনি ধৰক ছেমেষ্টাৰ শেষ গল্পটো পঢ়িলে মই জাৰ্মানৰ ল'ৰা নে মই অসমৰ ল'ৰা মোৰ মানে নিজৰে খেলি মেলি লাগি যায় গতিকে সৌৰভ চলিহাৰ সেই বিশ্বজনীন চৰিত্ৰ বিশ্বজনীন চেতনাটো আছে গতিকে ভাল অনুবাদকৰ হাতত যদি সৌৰভ চলিহাৰ গল্পখিনি পৰে মই বিশ্বাস কৰোঁ মই দৃঢ়তাৰে এই কথা ক'ব বিচাৰোঁ যে সৌৰভ চলিহাক বাহিৰৰ লেখকে বাহিৰৰ পাঠকে বিশ্বৰ শ্ৰেষ্ঠ গল্পকাৰসকলৰ মানে সমমৰ্যাদা দিবলৈ অলপো কুণ্ঠাবোধ নকৰিব এই কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ কিন্তু মই সেই কাব্যিক চেতনা সম্পৰ্কত মোৰ অলপ সংকোচবোধ আছে কাৰণ যিটো হয়তো মই বিশ্বাস কৰোঁ যে অসমীয়া ভাষাটোৱেও সহায় কৰিছে যে সৌৰভ চলিহাৰ সেই অনুভূতিখিনিক উলিয়াই অনাত আৰু মই আগতেই এটা কথা কৈছোঁ যে সৌৰভ কুমাৰ চলিহাৰ যিটো অসম প্ৰীতি সেইটো কিন্তু বৰ সাংঘাতিক আৰু সেই কথাটোক আমি ওলাই কৰিব নোৱাৰোঁ কিন্তু মানে আগবাঢ়ি আমাৰ নতুন প্ৰজন্ম আগবাঢ়ি অহা উচিত আজি যদি বাহিৰত আমাৰ ভাল কি বস্তু আছে মই এটা কথা শেষত এই কথাটোৱেই ক'ব বিচাৰোঁ যে আজি মই অসমীয়া আইডেণ্টিটি অসমীয়া পৰিচয়টো যদি প্ৰতিষ্ঠা কৰিব বিচাৰোঁ বাহিৰৰ মানুহে মোক সুধিব তোমালোকৰ ভাল কি বস্তু আছে যাৰ কাৰণে তুমি অসমীয়া মই ভাবোঁ সৌৰভ চলিহাৰ গল্প এটা বস্তু হ'ব পাৰে সৌৰভ চলিহাৰ গল্প এনে এটা উপাদান হ'ব পাৰে যি উপাদানেৰে আমি আন্তৰ্জাতিক পৰ্যায়ত আমি নিজকে অসমীয়া বুলি প্ৰতিষ্ঠা কৰিব পাৰোঁ অসমীয়া বুলি গৌৰৱবোধ কৰিব পাৰোঁ যে আমাৰ এনে এজন গল্পকাৰ আছে হাঁহি চম্পাৰ অনুবাদ হ'ব পাৰে অবস্কিয়'ৰ হ'ব পাৰে হয়তো অনুবাদ কৰিবলৈ গ'লে অবস্কিয়'ৰ হ'ব পাৰে কিন্তু অনুবাদ তেনেকুৱা সম্ভৱ তেনেকুৱা বহুত টান লেখকৰ লিখনি ফৰ এক্সাম্পল বাইবেলতো আচলতে যি ভাষাত বা কোৰাণ যিটো ভাষাত তাৰ জন্ম হৈছিলে সেই দুখন কাব্যৰ তাৰ অসমীয়া অনুবাদ পাইছোঁ আমি কিন্তু কোৰাণৰ বহুত সময়ত অসমীয়া অনুবাদটো পঢ়িলে কোৰাণ পঢ়াৰ যিটো এৰেবিকত কোৰাণ পঢ়া বুলি যিটো কয় যিটো ৰেচিটেশ্যন যিটো শব্দটো আছে সেই ফিলটো কিন্তু আমি অসমীয়াত নাপাওঁ হাঁহি চম্পা গল্পটো অনুবাদ নহয় হাঁহি চম্পা গল্পটো অনুবাদ নহয় যেনেকৈ মহিম বৰাৰ মানে চেলেকনা মাছবোৰে খিকখিককৈ হাঁহিলে এটা খিকখিককৈ হাঁহিটো আপুনি কেনেকৈ বুজাব বা টোপৰ আপোনাৰ শ'ল মাছৰ ৰঙা চকুটো আপুনি কেনেকৈ বুজাব বা আপুনি কাঠনি বাৰীঘাটৰ হাত মহিম বৰাৰ নিজৰ ক্ষেত্ৰত সেইটো হৈছে মহিম বৰাৰ যেতিয়া মাছ আৰু মানুহ যেতিয়া গল্পটো NBTA অনুবাদ কৰিলে তেতিয়াতো কৈ দিলে যে এইটো নকল্প বুলি ক'লে গতিকে হাঁহি চম্পা গল্পটো অনুবাদ সম্পৰ্কত মোৰ সন্দেহ আছে কিন্তু অশান্ত ইলেক্ট্ৰন অশান্ত ইলেক্ট্ৰনৰ যিটো মানে এটা মানে
যিটো চৰিত্ৰ অশান্ত হৈ লিখিত চৰিত্ৰটো অশান্ত নিখিলটো মানে অসমীয়া চৰিত্ৰ নহয়, নিখিল এজন মানুহ, এই বিশ্বত বাস কৰা এজন মানুহ। তেনে আপোনাৰ ৰাতিৰ ৰেল গল্পটো, বাসন্তিকা গল্পটো, জ্যামিতি গল্পটো, দুপৰীয়া গল্পটো, আৱাজ গল্পটো, প্ৰতিটো গল্পই, এইবোৰ প্ৰতিটো গল্পই তেওঁ অনুবাদ হ'ব পাৰে। কিন্তু অনুবাদ হোৱাৰ বাবে যিখিনি মানে এইটো বৰ অত্যন্ত কষ্টসাধ্য কাম হ'ব, কিন্তু মই অন্তৰে আশা কৰোঁ কোনোবা আগবাঢ়ি আহক। কাৰণ কোনোবা মই যদি ক'ৰবালৈ কেতিয়াবা যাওঁ, অ' তহঁতৰ দেশত তহঁতৰ ভাষাত সৌৰভ চলিহা নামৰ লেখকজন আছে নহয়, মানে মোৰ সেইটো মই সেই সপোনটো মই দেখি থাকোঁ। আৰু এইটো সপোন নহয়, আচলতে সেইটো বিশ্বাস। আমি আচলতে নিব পৰা নাই সৌৰভ চলিহাক, আমি বাহিৰলৈ নিব পৰা নাই। এইটো আমাৰ আচলতে এটা জাতিৰ এটা বৰ ডাঙৰ মানে মই মানে লেকিংছ বুলি ভাবোঁ আৰু। চকুৱে মুখে আপিৰ গল্লবাদ হল্যাক, গামছা পিন্ধা আইল্যাক, গামছা গিলান চিলাই তাৰে সৰু সৰু মেখেলা কৰিব লগাত পৰিল। সুদা গাই আৰু নাথকে ব্লাউজ কৰি দিব লগা হ'ল, কাণত কেৰু গুজলাক বেনি গুঠি দিব লগা হ'ল। দেখাক দেখি শম্ভু মহাজনৰ দোকানৰ পৰা ৰঙা নীলা ফিতাও আনি দিব লগা হ'ল। আৰু এনকে এনকে তাইৰ কেটকুটিৰ কথাও মানুহে পাহৰিব ধৰিলাক। তাইও আৰু কান্দি কান্দি আহি, মাই মই কুহুমখানৰ লগত নেখেলোঁ, চবে মোক বেইমানি কৰি ইমান কেটকুটি দিবা ধৰে বুলি গছন নেদৈ। তাইৰ নামটোও স্কুলত মাষ্টৰে বদলে দিলাক। হাঁহি চম্পা গুচি এথেন তাইক চবে চম্পা বুলি মাতে। আন্ধাৰতে মই বিচনাৰ পৰাও নুঠিলোঁ, চম্পা কিমান দূৰ ওলৈ গেছি চাবাও নুৰলোঁ। একো কৰবা নৰি পিয়নাত ভেবাৰ দৰে ৰাগ কৰি থিয়া দি চাবা লাগছি না কি কৰছি সেইটোও চাবা নুৰলোঁ। চোতালত ডিকিৰ পৰা মোৰ আপিটোৰ টান খিলিক খিলিক হাঁহি শুনবা ধৰিলোঁ। ইমান জিকাৰ খাই খাই হাঁহিছি মই ভাবিলোঁ শেষমেশ এটোহে হ'ল না। আৰু পিয়নাথৰ ভেবা মুখখানৰ কথা ভাবিও মোৰ ভিতৰি ভিতৰি হাঁহিহেন উদ্ভাস খুজিলাক। ৰাও নকৰাকে মোৰো বুকুখান হাঁহি হাঁহি হেন কৰি জিকাৰ খাই খাই উদ্ভাস ধৰিলাক। কিয় কথাটোৰ ডেফিনেট কোনো উত্তৰ মই দিব নোৱাৰিম, কিন্তু আচলতে এই কাহিনীটো অকণমান দীঘলীয়া, অলপ পিছুৱাই যাব লাগিব। মই জীৱন কৰাৰ পাছত বেলেগ কি মেটেৰিয়েলে মোক মেটেৰিয়েলে মই কাম কৰিব পাৰোঁ সেই বিভিন্ন বস্তু বিচাৰি আছিলোঁ। তাৰ মাজত এটা ঘৰুৱা ঘটনা মোৰ হাতলৈ আহিল, পঢ়িছোঁ আগতে বহুতবাৰ, কিন্তু আকৌ নতুনকৈ পঢ়িলোঁ যে সেইখনক কিবা কৰিব পাৰোঁ নেকি। আৰু মোৰ কথাটো হ'ল যে মই কিবা এটা ডিফাৰেণ্ট কিবা এটা কৰিব লাগে, আউট অফ কনভেনশ্যন। আৰু যি প্ৰেক্টিকেলি ফিল্ম কেমেৰাক ছেটিছফাই কৰিব পৰা মেটেৰিয়েল হ'ব লাগিব। গতিকে ঘৰুৱা ঘটনালৈ মই এখন স্ক্ৰিপ্ট নিজৰ ফালৰ পৰা কৰিলোঁ, কৰি সেইখন লিখকক গৈ দেখুৱালোঁ যে আপুনি এইখন মোক চাই দিব লাগে। তেওঁ এনেই হাতত ল'লে, হাতত লৈ ক'লে যে তেওঁৰ স্বভাৱসিদ্ধ চবকে কয়, সকলোকে কয় তেওঁৰ গল্পৰ বিষয়ে কোনোবাই যদি কিবা কৰিবলৈ যায়, যে তোমাৰ মতে কৰা আৰু, মোৰ তাত ক'বলগীয়া একো নাই। কাৰণ আগে পিছেও তেওঁৰ বহুত আগতে মই কলেজৰ পৰা ওলোৱাৰ পাছতেই তেওঁ এটা গল্প দেউতা আৰু আমি কৰিছিলোঁ দূৰদৰ্শনৰ কাৰণে। তেতিয়া মই দেখিছোঁ যে তেওঁ সেইটো একো নকয়, দুটা এটা ছাজেশ্যন হয়তো দিয়ে, কিন্তু এষাৰ কথা তেওঁ সদায় কয় যে সেইটো তোমাৰ মতে কৰা, মই এই ধৰণৰ কিবা এটা লিখিলোঁ কিন্তু এইটো ধৰি থাকিব লাগে বুলি কথা নাই। তথাপি ঘৰুৱা ঘটনা হ'ল এটা মনোলগ, এটা কেৰেক্টাৰে এণ্টাইৰলি গোটেই গল্পটোত নিজৰ কথাকে কৈ আছে। কিন্তু সেইখন আচলতে ছেটিছফেক্টৰী হৈছেনে নাই, মই যিখন স্ক্ৰিপ্ট কৰিছোঁ সেইখন দেখুৱাবলৈ তেওঁৰ ওচৰত লৈ গ'লোঁ। তেওঁতো বাৰে বাৰে এটা কথাই কয়, কিন্তু এটা সময়ত তেওঁ ক'লে যে ঠিক আছে তুমি থৈ যোৱা বাৰু মই চাম। চাই তাৰপিছত আকৌ কিছুদিন গ'ল, আকৌ গ'লোঁ মই, যাওঁতে তেওঁ ভালকৈ চোৱা নাই বা চালেও তেওঁ যে খুব মনোগ্ৰাহী হৈছে বা কিবা হৈছে সেইবোৰো তেওঁৰ হেৰি নাই। তেতিয়া সেই তিনিমাহমানৰ ভিতৰত তেওঁক মই আকৌ নতুনকৈ কিছুমান কথা আৱিষ্কাৰ কৰিলোঁ তেওঁৰ সান্নিধ্যত।
মই দেখিলো যে মানুহজন একেবাৰে সন্যাসীৰ নিচিনা। তেওঁৰ এক অতি সাধাৰণ বেছিক প্ৰয়োজন কিছুমানৰ বাহিৰে তেওঁ একো নিবিচাৰে। ইঞ্জিনিয়াৰিং কলেজত থাকোঁতে তেওঁৰ জালুকবাৰীৰ ঘৰলৈ বহুতবাৰ গৈছোঁ কোৱাৰ্টাৰলৈকে। তেতিয়া পৰিৱেশটো বেলেগ আছিল আৰু তেতিয়া দেখিছিলোঁ কিছু প্ৰাচুৰ্য মই দেখিছিলোঁ। কিন্তু তাৰ বহুত বছৰৰ পাছত যেতিয়া মই লাখটকীয়াত গোলাম কৰাৰ সময়ত মানে 2000 গৈ দেখোঁ যে মানুহজন একেবাৰে সন্যাসীৰ নিচিনা, অতি সাধাৰণ তেওঁৰ জীৱনধাৰাৰ প্ৰণালী, কিন্তু কথা বতৰা চিন্তা ইমান উচ্চ সাপত আৰু কোনো ধৰণৰ কমপ্লেইন নাই ব্যৱহাৰিক জীৱন সম্বন্ধে বা মেটেৰিয়েলিষ্টিক আমি যি পাওঁ সেই সম্বন্ধে তেওঁৰ কোনো কমপ্লেইন নাই আৰু নিজৰ কামখিনিলৈয়ে ব্যস্ত। তেওঁ তেতিয়া লাষ্টিকাত গোলাম কৰাৰ সময়ত বা মই ঘৰুৱা ঘটনা কৰা যেতিয়া মই গৈছোঁ তেওঁৰ ওচৰলৈ, তেওঁ তেতিয়া লেখাৰ হাইটত বহু ধৰণৰ লেখা লিখি আছে, তেওঁ সেই ধৰণৰ কথা। তেতিয়া মই ভাবিলোঁ যে এই মানুহজনক লৈ বা এই লিখকজনক লৈ, মানুহজন নহয় এই লিখকজনক লৈয়ে দেখোন মোৰ কিবা এটা মেটেৰিয়েল দেখোন খাৰা হ'ব পাৰে। গতিকে মই তেওঁৰ বিষয়ে অনুসন্ধান কৰা আৰম্ভ কৰিলোঁ। এতিয়া তেওঁৰ ব্যক্তিগত অনুসন্ধান কৰাৰতো কোনো দৰকাৰ নাই, কাৰণ তেওঁৰ কোনো অফিচিয়েল কোনো বায়'গ্ৰাফি নাই। ফটোগ্ৰাফ এখন দিয়াৰটোতো মই ভাবিবই নোৱাৰোঁ আৰু সেইটো কল্পনাৰ অতীত। তেওঁক এক্সপ'জ কৰি দিয়াটো সহজ কেমেৰাৰে মনে মনে তুলি, কিন্তু তেওঁৰ হেৰিৰ প্ৰতি চূড়ান্ত অসন্মান কৰা হ'ব বা অসমৰ ৰাইজে বা পঢ়ুৱৈ তেওঁক যিজনে জানে সেইধৰণে জনাটোক মই প্ৰচণ্ডভাৱে এটা উপলুঙা কৰাৰ নিচিনা এটা অৱস্থা এটা হ'ব। গতিকে সেইটো মই ভাবিব নোৱাৰোঁ। কিন্তু তেওঁৰ যি সাহিত্যকৰ্ম সি ইমান বিস্তৃত, ইমান ডিফাৰেণ্ট, ইটোৰ লগত সিটো নিমিলে। তেওঁৰ গোটেই বস্তুখিনি একেটা থোপত আমি ল'বও নোৱাৰোঁ। এতিয়া বহুত ৰাইটাৰ, লব্ধ প্ৰতিষ্ঠাই হওক বা ৰিচেণ্ট ৰাইটাৰেই হওক, আমি ইটো লেখাৰ লগত সিটো লেখাৰ কিবাকিবি মিল পাওঁ আৰু এটা সময়ত আমি নিৰ্দিষ্ট কৰি লওঁ যে তেওঁ এই ধৰণেই লিখে, কিন্তু সৌৰভ কুমাৰ চলিহাই সেইটো সেইধৰণে নিলিখে। গতিকে তেওঁৰ লিখাখিনিক লৈ মই যদি কৰিবলৈ যাওঁ বা তেওঁৰ লিখনিখিনি কিবা আলোচনা বা কিবা এটা যদি কৰিবলৈ যাওঁ, সি একেবাৰে কিবা মহাকাব্য হ'ব, জগা খিচুৰি কাৰোবাৰ এটা হ'ব, আৰু সি কিবা তেওঁ যি ধৰণে ফিজিক্স বা গণিতৰ যেনেকৈ উপপাদ্য যে সমাধান কৰি থাকে সেই ধৰণৰ কিবা এটা অদ্ভুত কাৰোবাৰ এটা হ'ব। কিন্তু মোৰ তেতিয়া এক ধৰণৰ এটা জোকে ধৰিলে যে মই কিবা এটা কৰিবই লাগিব। ফাইনেলি আৱিষ্কাৰ কৰিলোঁ যে তেওঁৰ যি দুটা লেখা তেওঁ লিখিছে, মানে যি দুটা ভাষণ দিছিলে মেগৰ আৰু সাহিত্য একাডেমীত, সেই ভাষণ দুটাকেই সৰুগত কৰি ভাষণখিনিত কিন্তু তেওঁ বেছিখিনি মিছা কথা কৈছে। যেনে তেওঁ কৈছে যে অশান্ত ইলেক্ট্ৰন লিখে পইচাকেইটাৰ বাবে, অৰ্থাৎ তেওঁ নিজকে নিজে হাঁহিছে। আৰু এই যিটো গুণ, সেই গুণটোৱেই মই পঢ়ি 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 মই যেতিয়া বাকী লিখনিবিলাকো পঢ়িলোঁ নতুনকৈ যেতিয়া আৱিষ্কাৰ কৰিলোঁ, তেতিয়া দেখিলোঁ যে যিটো এটা অদ্ভুত ধৰণৰ এক লেখা লিখিছে। গতিকে তেনেকৈয়ে মোৰ হেৰিটো জন্ম। কিন্তু তাক ভিজুৱেলাইজ কৰিবলৈ যাওঁতে সেইখিনি মেটেৰিয়েল আকৌ সৌৰভ চলিহাৰ লিখনিতে আছে। তেওঁ যিধৰণে গল্প এটা যিধৰণে ভিজুৱেলাইজ কৰে আৰু টুকুৰা টুকুৰা, তেওঁ টুকুৰা টুকুৰা ছবি ৰজা যিধৰণে কৰে, গতিকে গোটেই লাষ্ট্ৰিকাত গোলাম গোটেই ছবিখনো সেইধৰণে টুকুৰা টুকুৰা কিছুমান ভিজুৱেলিটি মই কৰিছোঁ। গতিকে প্ৰেক্টিকেলি মোৰ তাৰ পৰৱৰ্তী ছবিবিলাকো ভাল খবৰেই হওক বা লাছ ভেগাছেই হওক বা কুনিৰ কুটিল দশাই হওক, এই ছবিবিলাক সৌৰভ চলিহাৰ সেই লিখনি ভংগীমাৰ দ্বাৰা কিন্তু ইনস্পায়াৰ্ড, সেইটো মই ক'ব পাৰোঁ। বা ইনস্পায়াৰ্ড নহ'লেও মই শব্দটো মানে ইনস্পায়াৰ শব্দটো বহুত ভুল হ'ব, যে কেনেকৈ গঠন কৰিব লাগে চলচ্চিত্ৰ এখনৰ এটা ঘটনা, এটা কাহিনী বা টুকুৰা এটা, তাৰ গঠন ভংগীমা কি ধৰণে হ'ব পাৰে, সেইখিনিত কিন্তু মোক সৌৰভ চলিহা লিখাই সহায় কৰিছে। আৰু সেইটো কাৰণে
লাখটিকিয়াত গোলামৰ তেওঁৰ চেহেৰাটো এবাৰো নেদেখুৱাকৈ মই বোধ কৰোঁ তেওঁৰ বিষয়ে 40 মিনিটৰ এই ছবিখন সুকলমে সমাধা কৰিব পাৰিছোঁ। সেই টিপছখিনি কিন্তু তেওঁ লিখনীয়ে মোক দিছে। সেইধৰণে ছবিখনৰ জন্ম হৈছে। আৰু সেই সান্নিধ্য নাপালে লিখকৰ সান্নিধ্য নাপালে এইখন ছবি হোৱাটো সম্ভৱ নাছিল। যে মই এটা ভাবোঁ যে যিটো ফিল্মটো সম্পূৰ্ণ এটা হৈছে প্ৰডাক্ট অফ দ্য ৱেষ্ট, এই হেৰিটো ফিল্ম হেৰি শিল্পটো, আৰু তাৰ ষ্ট্ৰাকচাৰটো সম্পূৰ্ণ ৱেষ্টাৰ্ণ মিউজিকৰ ওপৰত আধাৰিত। আৰু যিহেতু সৌৰভ চলিহাই বহুত মানে চলচ্চিত্ৰ চাই পঢ়ি থকা অৱস্থাটো চাইছিলে, গতিকে তেওঁ সেই ষ্ট্ৰাকচাৰটো সম্পৰ্কে তেওঁ সম্পূৰ্ণ অৱহিত। আৰু তেওঁৰ গল্পৰ মাজত সেই ষ্ট্ৰাকচাৰটো আমি অনুভৱ কৰোঁ, যিটো ৱেষ্টাৰ্ণ ক্লাছিকেল মিউজিকৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো ৱেষ্টাৰ্ণ ফিল্মবোৰত পাওঁ, আৰু সেই তাৰ প্ৰভাৱ আমি সৌৰভ চলিহাৰ গল্পত অনুভৱ কৰোঁ, সৌৰভ চলিহাৰ গল্পত সেই তাৰ এইবিলাক সম্পূৰ্ণ অনুভৱ কৰোঁ। আৰু সেইকাৰণে সৌৰভ চলিহাৰ যিটো চিনেমেটিক ইমেজিনেশ্যন, সেইটো মানে কাৰো লগত তুলনীয় নহয়। যি মই এটা ধৰিছোঁ যে আমাৰ অপূৰ্ব শৰ্মাৰ গল্পৰ লগত তুলনা, কাৰণ কি অপূৰ্ব শৰ্মাৰ মই আগতে কৈছোঁ সৌৰভ চলিহাৰ গল্পৰ কাৰণে যিটো যদি আমি ফিল্মৰ কথা ভাবোঁ যিটো তাত স্পেচ মন্টাজৰ যিটো ব্যৱহাৰ হ'ব তাৰ বিপৰীতে সৌৰভ আমাৰ অপূৰ্ব শৰ্মাৰ গল্পত এটা যিটো টাইম মন্টাজটো ব্যৱহাৰ কৰিবলগীয়া হ'ব, এই কথাষাৰ মই কৈছিলোঁ। আৰু এই যে মই ক'লোঁ যে টাই কি কয় স্পেচ মন্টাজৰ সেই বস্তুটোত, কাৰণ সৌৰভ চলিহাৰ যিটো চলচ্চিত্ৰ যিটো কল্পনা সাংঘাতিক প্ৰসৰ, আৰু তেওঁ সেইবিলাক বিভিন্ন ধৰণে তেওঁ পিছত যে যদিও অশান্ত লেখনটো লেখোঁতে এইবিলাকৰ তেওঁৰ হেৰি অভিজ্ঞতা ধাৰণা নাছিল, কিন্তু নথকা স্বত্বেও তেওঁৰ মাজত ইতিমধ্যে এই বস্তুবোৰ প্ৰথিত হৈছে, তেওঁ এটা ইনবৰ্ণ হেৰি এটা আছে, তাৰে এটা তাৰে যিটো বৃদ্ধি বা বিকাশ ঘটিল ইউৰোপলৈ যোৱাৰ পিছত। তেওঁৰ গল্পত চলচ্চিত্ৰৰ এটা ৰূপ দেখা যায়। মই এইটো নাজানো যে তেওঁ চলচ্চিত্ৰৰ প্ৰতি কিমান অনুৰক্ত বা চলচ্চিত্ৰৰ সৈতে তেওঁ কিমান ইনভল্ভ, কিন্তু এইটো তেওঁৰ গল্পৰ মাজেদি গম পোৱা যায় যে পশ্চিমত থাকোঁতে ইংলেণ্ড বা জাৰ্মানীত থাকোঁতে তেওঁ নিশ্চয় বহুসংখ্যক পাশ্চাত্য চলচ্চিত্ৰ চাইছে, আৰু এজন চেনজিটিভ লেখক হিচাপে
এজন যথেষ্ট পঢ়া শুনা কৰা আধুনিক মনৰ মানুহ হিচাপে সেই চলচ্চিত্ৰবোৰ চোৱাৰ মাজেদি চলচ্চিত্ৰৰ বিভিন্ন কাৰুকৌশল তেওঁ হয়তো মনেৰে সেইবোৰ আয়ত্ত কৰিব পাৰিছে। দুপৰীয়া গল্পটো কেৱল কথোপকথনৰ মাজেদিয়েই তেওঁৰ গল্পটো লৈ গৈছে, কিন্তু তাৰ যিবোৰ বেকগ্ৰাউণ্ড তেওঁ তৈয়াৰ কৰিছে তাৰ মাজেদি সেই কথোপকথনৰ মাজেদিয়েই সেইবোৰত চলচ্চিত্ৰগত আভাস দেখাদেখিকৈ আছে। প্ৰায় তেওঁবোৰ প্ৰায়বোৰ গল্পতে অশান্ত ইলেক্ট্ৰনতেই ধৰিব পৰা যে এটা চলচ্চিত্ৰগত কাঠামো এটা তেওঁৰ গল্পত প্ৰচ্ছন্নভাৱে থাকে, যে এজন চলচ্চিত্ৰকাৰৰ বাবে সেইকাৰণে তেওঁৰ গল্প চিত্ৰনাট্য এখন তৈয়াৰ কৰা বৰ কঠিন নহ'ব। সৌৰভ চলিহা আৰু সুৰেন্দ্ৰনাথ মেধি এই দুজনৰ মাজত এটা মই জানো যে এজন সৌৰভ চলিহা হৈছে এজন সেই সুৰেণ মেধি নামৰ মানুহজনৰ লেখক সত্তাটো সৌৰভ চলিহা, তেওঁ যিটো গতিকে সুৰেণ মেধিৰ যিবিলাক জীৱনৰ অভিজ্ঞতা সেই অভিজ্ঞতাবোৰ কিন্তু গল্পত প্ৰকাশিত হৈছে সৌৰভ চলিহাৰ মাজেদিহে। গতিকে সৌৰভ চলিহা আৰু সুৰেণ মেধিক আমি একাকাৰ কৰাটো উচিত নহ'ব, কাৰণ মই এটা ভাবোঁ যে সৌৰভ চলিহাই যিবোৰ গল্প লিখিলে সেই গল্পবোৰৰ মাজেদি আমি সুৰেণ মেধিৰ জীৱনটো অনুধাৱন কৰিব নোৱাৰোঁ। কাৰণ যিটো সুৰেণ মেধি কি ধৰণে ডাঙৰ হ'ল, ক'ত পঢ়িছিলে, কেতিয়া জেললৈ গৈছিল, কেতিয়া ৰূপলৈ গৈছিল, এইবিলাক মানে সৌৰভ চলিহাৰ গল্প পঢ়োঁতে কোনো প্ৰয়োজন মই অনুভৱ নকৰোঁ। মই সৌৰভ চলিহাক সৌৰভ চলিহা হিচাপেই জানো আৰু মই তাতেই সন্তুষ্ট। মই সৌৰভ চলিহাৰ মাজত অন্য এজন সুৰেণ মেধি বিচাৰি যাবলৈ মই নিবিচাৰোঁ। আৰু মই যেতিয়া সৌৰভ চলিহাৰ লগত কেতিয়াবা কথা পাতিছোঁ ফোনত কথা পাতিয়ে ভাল পাওঁ মই, কাৰণ তেতিয়া তেওঁ সৌৰভ চলিহা বুলি অনুভৱ কৰোঁ, অন্য এজন মানুহ বুলি অনুভৱ নকৰোঁ। গল্পকাৰ সৌৰভ কুমাৰ চলিহা আৰু প্ৰবন্ধকাৰ সুৰেন্দ্ৰনাথ মেধি নিশ্চয়কৈ দুজন বেলেগ মানুহ। মই যেতিয়া সুৰেন্দ্ৰনাথ মেধিৰ মানে প্ৰবন্ধ পঢ়ি থাকোঁ মই মানে সৌৰভ চলিহাৰ গল্প তেতিয়া মই গল্পকাৰজনক বিচাৰি নাপাওঁ। আৰু আচলতে মই মানে ভাবিছোঁ মই ভাবোঁ যে এটা মানে ফ'ৰ লেন যেন লাগে, মানে ডিভাইডাৰৰ এফালে মানে গাড়ীবোৰ আহি আছে, এফালে গাড়ীবোৰ গৈ আছে, কিন্তু সেই গাড়ী অহা বা গাড়ী যোৱা কিন্তু লক্ষ্য এটা থাকে, সেই লক্ষ্যত কিন্তু গল্পকাৰজনো সুনিৰ্দিষ্ট, গল্পকাৰজনৰ লক্ষ্য সম্পৰ্কে খুব এটা সুনিৰ্দিষ্ট ধাৰণা আছে। আৰু যিজন প্ৰবন্ধকাৰ সুৰেন্দ্ৰনাথ মেধি, সুৰেন্দ্ৰনাথ মেধিৰো এটা সুনিৰ্দিষ্ট ধাৰণা আছে, এটা মানে হিচাপ বুলি ক'লে ভুল হ'ব, কিন্তু এটা নিৰ্দিষ্ট এটা লক্ষ্য আছে আৰু সেই লক্ষ্য হৈছে লক্ষ্যত অৰ্থ বিচাৰি পোৱাৰ যিটো হাবিয়াহ, সেই হাবিয়াহ সৌৰভ চলিহা গল্পকাৰজনৰ আছে, সুৰেন্দ্ৰনাথ মেধি প্ৰবন্ধকাৰজনৰ আছে। বহু সময়ত সৌৰভ চলিহাৰ আটাইতকৈ মোৰ যিকেইটা ভাল লগা গল্প বিনাকুটিৰ, বাসন্তিকা, ৰাতিৰ ৰেল বা সিহঁতেও পাহাৰ বগালে, সৌৰভ চলিহা ছাৰ নিজেও এবাৰ এই কথাটো কৈছিলে। মই সৌৰভ চলিহা ছাৰক সুধিছিলোঁ যে ছাৰ এতিয়া যদি আপুনি আকৌ আপোনাৰ গল্পবোৰ পঢ়ি চাই বা আপুনি যদি এতিয়া আকৌ গল্প লিখিবলৈ দিয়ে, আপুনি দুটাৰ মই অপশ্যন দিলোঁ, এটা আপোনাৰ অশান্ত ইলেক্ট্ৰন আৰু
আনটো আপোনাৰ সিহঁতেও বাহাৰ পগালে আপুনি কোনটো মানে বিচাৰিব বা কোনটো চুজ কৰিব তেতিয়া ছাৰে ক'লে যে অশান্ত ইলেক্ট্ৰনত ইমান স্পীড মোৰ ভয় লাগি যায় মই নোৱাৰোঁ এতিয়া কিন্তু ছাৰে ক'লে যে নহয় কিন্তু মই সিহঁতেও পাহাৰ পগালে মোৰ এতিয়া ভাল লাগে তেওঁ মানে সেই কথাটো ক'লে যে ইমান স্পীড যে মোৰ মানে ভয় লাগে গল্পটো কিন্তু সিহঁতেও পাহাৰ পগালে সিহঁতৰ পাহাৰ পগালে সৌৰভ চলিহাৰ ভাল লাগে গতিকে আপোনালোকে সেই অশান্ত ইলেক্ট্ৰনত আপুনি মানে পোষ্ট ইণ্ডিপেণ্ডেণ্ট যিটো অসমৰ যিটো অসমৰ নহয় মানে ভাৰতৰ মানে সেই যিটো এটা অশান্ত চৰিত্ৰ সেই চৰিত্ৰটো আছিল তাৰ বিপৰীতে আপুনি সিহঁতেও পাহাৰ বগালে দেখিব যে এটা এটা মানে হৃদয়ৰ এটা ব্যাপ্তি জীৱনৰ এটা ব্যাপ্তি সেই দুয়োটা বস্তু আছে গতিকে লক্ষ্য উদ্দেশ্য সৌৰভ চলিহাৰ সদায় থাকে কিন্তু এইটো কথা মানে নিশ্চিতভাৱে মই ক'ব বিচাৰোঁ যে সৌৰভ চলিহাৰ সেই কথাবোৰ মানে খুব হেৰিকৈ থাকে মানে স্পণ্টেনিয়াছলি থাকে গতিকে সৌৰভ চলিহাৰ এটা কথা ঠিক কিন্তু সৌৰভ চলিহাৰ প্ৰবন্ধ পঢ়ি থাকিলেও কেতিয়াবা গল্প পঢ়ি থকা যেন লাগে আৰু সৌৰভ চলিহাৰ গল্প পঢ়ি থাকিলে কিন্তু প্ৰবন্ধ পঢ়ি থকা যেন নালাগে সৌৰভ চলিহাৰ গল্প পঢ়িলে কাহিনী পঢ়ি থকা লাগে কাহিনীৰ সেই বিস্তৃতি সৌৰভ চলিহাই দিব পাৰে গতিকে গল্পকাৰ সৌৰভ কুমাৰ চলিহা আৰু প্ৰবন্ধকাৰ সুৰেন্দ্ৰনাথ মেধি দুইজন দুজন বেলেগ ব্যক্তি আৰু মই যিটো কৈছোঁ যে ডিভাইডাৰৰ এফালেদি গাড়ীবোৰ গৈছে এফালেদি গাড়ীবোৰ আহিছে দুজন বেলেগ ব্যক্তি কিন্তু কোনোবা এটা লক্ষ্য কোনোবা উদ্দেশ্যলৈ গৈছে সেই লক্ষ্য উদ্দেশ্যক সেই লক্ষ্য উদ্দেশ্যটোৱেই হৈছে লক্ষ্য দিব লক্ষ্য উদ্দেশ্যটোক মানে দিব পৰাটোৱে মই ভাবোঁ সৌৰভ চলিহাৰ অসমীয়া সাহিত্যৰ প্ৰতি দিব পৰা আটাইতকৈ ডাঙৰ অৱদান নহয় সৌৰভ চলিহাৰ কোনো অতীত নাই সৌৰভ চলিহাৰ কোনো ভৱিষ্যত নাই সৌৰভ চলিহা সদায় বৰ্তমান সৌৰভ চলিহা আজিৰ আৰু 2050 চনত যদি মই জীয়াই থাকোঁ তেতিয়াও চাগে মই এই কথাখিনিয়ে ক'ম যে সৌৰভ চলিহা আজিৰ গতিকে সৌৰভ চলিহাৰ কোনো ভৱিষ্যত নাই সৌৰভ চলিহা বৰ্তমানৰ এজন গল্পকাৰ
Give us this day our daily bread.